ไปมันในกิ๊กกัวมารูกิ๊กกัวมารูโอเคনমস্কাৰ মৰমৰ ভিউৱাৰসকল দৰিন গগৈ ইউটিউব চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ প্ৰথমে আপোনালোকক গণেশ চতুৰ্থীৰ উলগ জনাইছোঁ আৰু আজি মই সেই গণেশ চতুৰ্থীৰে ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ আমি মাকুম অঞ্চলৰ বিভিন্ন স্থানলৈ গৈছিলোঁ গণেশ চতুৰ্থীৰ উদযাপন চাবৰ বাবে আৰু তাৰে ভিডিঅ' আপোনালোকলৈ আগবঢ়ালোঁ কেৱল মাকুম অঞ্চলৰ ভিতৰতে বহুত ঠাইত গণেশ পূজা গণেশ চতুৰ্থী উদযাপন কৰা হৈছে আৰু সেয়ে আমি প্ৰায় ছভাগমান ঠাইলৈ গ'লোঁ কিছুমানৰ ভিডিঅ' কৰাও নহ'ল হৈছে মোৰ প্ৰিয় শিৱ বাবা আৰু পাৰ্বতী মা বহুকেইটা মণ্ডপৰ ভিডিঅ' নকৰিলোঁ কাৰণ অসুবিধা লাগে কিছুমান ক্ষেত্ৰত ভিডিঅ' কৰিবলৈ আৰু এয়া পূজাৰ খিচিৰি ঘৰলৈ লৈ আহিছিলোঁ এই কণমানি ভিডিঅ'টো আগবঢ়াই আপোনালোকৰ পৰা বিদায় ল'লোঁ কেনে পালে জনাব আজিলৈ আহোঁ বাই বাই